Hello everyone, welcome and welcome back to my YouTube channel. Punarba my YouTube channel that Khamti Girl is Sagaram Janaisu. Aji apnalokor majot loi anisu eta notun video jehetuke mok khube requested kora hoy ei video tu. Mok koisile je lungi design dikhabole aro ekhon lungi design moi dekham aro enekoi same design apnaloke kinibo pare mor pora aro ya aji video tu moi khali apnalokok design e dekham aro next video tu apnalokor sell korim hehe apnaloke লগত জড়িত হৈ থাকক তেনেহলে আহক ভিডিওটো আজি স্টার্ট কৰো আজি প্ৰথম লুঙিজন হৈছে এখন খুবেই ধুনীয়া আপোনালোকে চাই চাব পাৰে ইয়াত এনেকৈ হয় এখন হয় খুবেই ইউনিক ডিজাইন হয় আপোনালোকে চাব পাৰে ইয়াত বেলেগ ধৰণৰ ডিজাইন দিছে খালি ইয়াতে যোনটো প্লাছ ডিজাইন হয় যোনটো মেইন ডিজাইন হয় এখন অকণমান গেপ গেপ কৰি দিছে আৰু মাজতে এনেকৈ অকণমান ৰুলিং ৱেমে বহুত চাৰে এছে দিয়া হে চৰি মই মিক্স হৈছে মোৰ ভিডিঅ'টো কিন্তু একো নাই চ' ইয়া এখন হৈছে প্ৰথম যোৰ আপোনালোকে এইটো এইটো যোনটো সূতা ইউজ কৰিছে এখন হৈছে পাট সূতা ইউজ কৰিছে আৰু খুবেই এফৰ্ডেবল প্ৰাইচ মানে কষ্টলিও ক'ব পাৰি এফৰ্ডেবলো ক'ব পাৰি আপোনালোকে কিনিব পাৰে লাভ কৰিব পাৰে মোৰ চেনেলটোতকৈ চ' ইয়া প্ৰথমটো হৈছে এখন খুবেই ধুনীয়া মই ভিডিঅ'ত এটেচ কৰি দিছোঁ আপোনালোকে চাব পাৰিব পাছত আমাৰ ছেকেণ্ড লুঙিটো হৈছে এখন খুবেই ধুনীয়া ৰঙৰ হয় এইটো ব্লেকত হোৱাইট কৰা হৈছে মেইন কালাৰটো ব্লেক হয় তাতে হোৱাইট অকণমান এনেকৈ দিয়া হৈছে খুবেই ধুনীয়া আপোনালোকে এনেকৈ ডিজাইন যদি ঘৰত বনোৱা হয় ট্ৰাই কৰি চাব পাৰে আৰু বহুত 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 বহুতেই চাব ভাল লাগিছে আৰু আপোনালোকে মই চিয়'ৰলি ক'ব পাৰোঁ যে আপোনালোকে খুবেই পচন্দ কৰিব এখন চ' ইয়া এখন ছেকেণ্ডটো লুঙি হৈছে আপোনালোকে ভিডিঅ'ত ভালকৈ চাই পাব আৰু আমাৰ থাৰ্ড যোনটো লুঙি হৈছে এখন খুবেই ব্ৰাইট কালাৰ এখন এখন চাব পাৰে বহুত চিম্পল কালাৰ দিছে এইটো ব্লুত এইটো গ্ৰীণ আৰু পিংক দিছে ৰেড কালাৰ ইউজ কৰা নাই ইয়াত আপোনালোকে ভিডিঅ'ত ভালকৈ চাই চাব পাৰিব আৰু লুঙিটো হৈছে এনেকৈ খুবেই ব্ৰাইট আপোনালোকে আজি আপোনালোকে এইটো কিনিব পাৰিব মোৰ চেনেলটোত গৈ চ' ইয়া ষ্টে কানেক্টেড কিন্তু আজি যোনটো এইবোৰ দেখাইছোঁ এইবোৰ চেল কৰিবৰ কাৰণে মানে খালি ডিজাইনটো দেখাইছোঁ এনেকৈ ছেইম ডিজাইন আপোনালোকে মোৰ চেনেলত লাভ কৰিব পাৰিব তেনেহ'লে মোক ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটোত যদি আপোনালোকে প্ৰথমভাৱে চাই আছে আৰু ইয়া আৰু যোনটো লাষ্ট যোনটো ডিজাইন হৈছে সেইখন হৈছে এইটো খুবেই চিম্পল ৰাখিছে এইখন চাব পাৰিব ব্লেক আৰু গ্ৰীণ কালাৰ সেই যোনটো মেইন হয় যোনটো মেইন হয় সেইটো কালাৰ দিছে আৰু বহুতেই চিম্পল হয় কিন্তু চাবৰ কাৰণে খুবেই ধুনীয়া লাগিছে আৰু আপোনালোকে নিজৰ কৰিব পাৰিব এখন যদি ভাল লাগিছে মোক কমেণ্টত জনাব যে আপোনালোকক এনেধৰণৰ এনেকৈয়ে ডিজাইন লাগে বুলি ইয়া কিন্তু আজি যোনটো লুঙিবোৰ দেখাইছোঁ খালি ডিজাইন দেখাইছোঁ চেল কৰিবৰ কাৰণে নহয় কিন্তু কাৰণ এইটো ঘৰৰ লুঙি হয় ঘৰ কাৰণে বনোৱা হৈছে সেইকাৰণে আপোনালোকে যদি বিচাৰে মই আপোনালোকৰ ছেইম সেনেকৈ প্ৰভাইড কৰিব পাৰিম যদি আপোনালোকে বিচাৰে মোক কমেণ্টত জনাব নহ'লে মোক পাৰ্চনেলি মেছেজ কৰিব পাৰিব এই হোৱাটছএপ নম্বৰটোত আৰু ইনষ্টাগ্ৰামত গৈ মোক ফ'ল' কৰিব পাৰিব পাৰ্চনেলি যোনটো আপোনালোকে মেছেজ কৰিব বিচাৰে তেনেহ'লে মোক কৰিব পাৰিব চ' ইমানেই আছিল আজি লুঙি ডিজাইনবোৰ চাৰিখন লুঙি দেখালোঁ আপোনালোকক আৰু আশা কৰোঁ আপোনালোকে ভাল পালে ডিজাইনবোৰ আৰু যদি আপোনালোকে এনেকৈ ছেইম ডিজাইন লুঙি ল'ব বিচাৰে তেনেহ'লে মোক কণ্টেক্ট কৰিব মোৰ কণ্টেক্ট নম্বৰ মই হোৱাটছএপৰ ইয়াত ডিছপ্লে কৰি দিছোঁ আপোনালোকে গৈ মোক কণ্টেক্ট কৰিব নহ'লে বা কল কৰিব পাৰে ডাইৰেক্টলি মোক আৰু ইয়া চ' আজিকালি ইমানতে সামৰিছোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পালে আৰু লাষ্টত ভিডিঅ'টো আপোনালোকে চাব মই এটেচ কৰি দিছোঁ আৰু তেনেহ'লে লগ পাইছোঁ বহুত সোনকালে নতুন ভিডিঅ'টি লৈ চেলৰ ভিডিঅ' লৈ লুঙিৰ কাৰণে আপোনালোকে কিনিব পাৰিব মোৰ পৰা বহুত সোনকালে তেনেহ'লে আজিলৈ ইমানতে ৰাখিছোঁ বাই বাই
আৰু হয় লাষ্টলি মই ক'ব বিচাৰোঁ যে আপোনালোকে খুবেই মৰম দি গৈছে মোৰ ভিডিঅ'বোৰ, মই 1K ছাবস্ক্রাইবাৰ পাৰ হৈ গৈছে, যি চেলিব্ৰেট কৰিব একো নাই, খালি মই ভবা নাছিলোঁ যে 1K ছাবস্ক্রাইবাৰো হ'ব, কিন্তু আপোনালোকে খুবেই মৰম দিছে আৰু আশা কৰোঁ আপোনালোকে আগলৈও এনেকৈ মোক মৰম দি যাব আৰু ছাপোৰ্ট কৰি যাব। আপোনালোকৰ ছাপোৰ্ট খুবেই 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 প্ৰয়োজন হৈ আছে মোৰ এক এতিয়া, কাৰণ অকণমান সহায় হৈ যায় মোৰ ভিডিঅ'বোৰ গ্ৰ' কৰিবৰ কাৰণে আৰু মোৰ চেনেলটোত গ্ৰ' কৰিবৰ কাৰণে। চ' আশা কৰোঁ আপোনালোকে আগলৈ এনেকৈয়ে ছাপোৰ্ট কৰি যাব আৰু মৰম দি যাব। তেনেহ'লে আজিলৈ ইমানতে সামৰিছোঁ, লগ পাই আছোঁ বহুত সোনকালে, বাই বাই।